নাই নাই, মই কাণত ধৰিছোঁ। এইবাৰৰ পৰা কাকো দিহা পৰামৰ্শ নিদিওঁ। তোমাৰ অন্তৰখন ভাল, তুমিতো সিহঁত সুখত থকাটোৱেই বিচৰা। গতিকে ভাবি চালে তুমি এটা কাম কৰিব পাৰা। কি? কাবেৰীয়ে তোমাক কিবা ক'লে এখন কাণেৰে শুনি আনখনেৰে উলিয়াই দিবা। তই ভালে থাক দে, এতিয়া ৰাখো দে। হা, হ'ব দিয়া, শুই থাকা এতিয়া। কি হ'ল অশ্ৰু? আপুনি কোনে কাৰ লগত কাজিয়া কৰিছে? কেনেবাকে ৰুণ আৰু গুণে? ঘৰখনত কোনো মানুহে মোকতো একো কথা নকয়, আৰু তয়ো মোক এইবোৰ কথা আহি সুধি নাথাকিবি। যোনে যি কৰে কৰি থাকক, কাৰোবাক কিবা এটা ক'বলৈ গ'লে মোৰহে দুখ হৈ গৈ। তোৰ মনৰ অৱস্থাটো জানিয়ে মই তোলৈ ফোন নকৰিলোঁ। অঁ, এতিয়াতো ভালেই ন? পলাশ কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্ততঃ তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? কি ভাবিছে দেউতা? ভাবিছো কাবেৰীক পৱনৰ লগত সুখৰ সংসাৰখন পাতি দিব পাৰিলে ভাল আছিল, কিন্তু ভবাৰ দৰে কথাবোৰ হয় নে নহয়? হ'ব দিয়া দেউতা, তুমি এইবোৰ বেছি চিন্তা কৰিব নালাগে। মোৰ মতেৰেতো এইবাৰ আৰু সিহঁতৰ ৰিলেশ্যনলৈ একো প্ৰব্লেম। দেউতা, তুমি কিন্তু বৰ বেলেগ প্লেনিং কৰিলা দেই। মই কি প্লেনিং কৰিম? মানে তুমি যে সিহঁতৰ ৰিলেশ্যনটো ঠিক কৰিবলৈ এক্টিং কৰিলা। আগতে সিহঁতৰ ৰিলেশ্যনবোৰ ভাল হওক দিছোঁ, পাছত সকলো তই গম পাবি ইয়াৰ ৰহস্য কি। ৰহস্য? এক প্ৰকাৰ ৰহস্যই দিছোঁ। যেনেকৈ নহওক, সিহঁতৰ সংসাৰখন জোৰা লাগিলেই হয় আৰু। দেউতা, তুমি ভবা কথাবোৰ এইবাৰ সফল হ'বই। সকলোৱে এইটোৱে বিচাৰিছে, যেনেকৈ নহওক যিয়ে নহওক ঘৰখনলৈ যাতে আগৰ সুন্দৰ পৰিৱেশ ঘূৰি আহে। তাকে, ময়ো সিহঁতে সুখত থকাটোৱেই বিচাৰোঁ। ভগৱানে সহায় কৰিলেই হয় আৰু। অঁ, কালি পলাশে বহুত বেছি মদ খাই পৰি আছিল। মই ল'ৰা দুজনৰ হতুৱাই ঘৰলৈ পঠিয়াই দিলো। পলাশ কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্ততঃ তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? এতিয়াহে চাগে তই সুখ আৰু দুখৰ পাৰ্থক্য বুজি পাইছো। মই বৌয়ে ক'লোঁ। অঁ বৌ, কোৱা। নাম্বাৰ ছেভ আছে। আজি কেনেকৈ মোলৈ মনত পৰিল? কথা এটা ক'বলৈ মনত পৰিল। কি? তোমাৰ দাদাৰ খবৰ। বৌ, আপুনি কি ক'ব খুজিছে ভালকৈ নকয় কিয়? সকলো ভুলটো কেৱল মোৰেইহে, গতিকে তুমি কথাবোৰ জানি থোৱা ভাল, পাছত যাতে মোক দুখ নিদিয়া। বাইদেউ, অকলে অকলে বহিনো কি ভাবি আছে? নাই, এনেই। আপুনি ক'ৰবালৈ গৈছিল হ'বলা। আপোনাৰ কথা মাক সোধোতে গালিহে খালোঁ। তই কিবা সুধিবলৈ আহিছ? নাই। ভিনদেউৱে ফোন কৰিছিল নেকি? নাই কৰা, তেখেতক মই লগ পাই আহিছোঁ। অঁ হয় নেকি? ভিনদেউ আহিব? কিয়? নহয়, শিল্পীৰ জ্বৰটো এতিয়া বাৰু ভাল, তাই গাটো ভাল পাইছে, কিন্তু আপুনি তাইক মন কৰিছেনে? তাই এনি টাইম দেউতাককে বিচাৰি থাকে। ভিনদেউ আহিব নোৱাৰিলেও আপুনি তাইৰ লগত কথা পতাই দিবচোন, তাইৰ মনটো ভাল লাগিব।
ভণ্টি ক দাদা, এইবোৰ মই কি শুনিছো? তই আজিকালি বহুত বেয়া হৈছ। বৌয়ে মোক সকলো কথা কৈছে। ৰাতি কিনো বোলে দেৰিকৈ শুমা, আৰু তই বোলে আজিকালি মধু খাবলৈ লৈছ। বৌয়েৰাই কৈছে ন, সঁচা কথাই কৈছে। কি? অঁ, জীৱনত কিছুমান কথা পাহৰি থাকিবলৈ মই এনেকুৱা অভ্যাস গঢ়ি তুলিছোঁ। বেয়া নাপাবি অ' ভণ্টি, বহুত ফ্ৰাষ্ট্ৰেশ্যন অ'। সুস্থ অৱস্থাত থাকিলে কথাবোৰে বৰ অশান্তি দিয়ে। এতিয়া অসুস্থ হৈ থাকিলে অন্ততঃ কথাবোৰ পাহৰি থাকোঁ। দাদা, জীৱনত যে কিমান কাম কৰিবলৈ বাকী থাকি গ'ল, ফ্ৰাষ্ট্ৰেশ্যন নহ'ব কিয়? দাদা, তোক ভাল ল'ৰা এটা চাই বিয়া দিবলৈ থাকি গ'ল, দেউতাক গুৱাহাটীলৈ আনি ভাল ডক্টৰ এজনৰ ওচৰত দেখুৱাবলৈ থাকি গ'ল, গাঁৱত ধুনীয়া ঘৰ এখন বনাই গুণগুণক তালৈ নিবলৈ থাকি গ'ল, একোকেই দেখোন কৰিব নোৱাৰিলোঁ। গতিকে এনেকুৱা জীৱন এটাৰ মূল্য কিমান? তই এনেকৈ ভাগি পৰিছ কিয়? এটা অসুস্থ জীৱন আৰু পংগু জীৱনৰ মাজত একো পাৰ্থক্য। শৰ্মিলা, টেণ্ডাৰ পেলোৱা ডেট আহি পাইছে, আমাৰ হাতত আৰু বেছি সময় নাই, গতিকে তুমি যিমান পাৰা সোনকালে প্ৰজেক্টবোৰ ৰেডি কৰা। এবাৰ এনিহাও টেণ্ডাৰ পাছ হ'বই লাগিব। তুমি চিন্তা কৰিব নালাগে, মই টেণ্ডাৰটোৰ বিষয়ে মাক অলৰেডি কৈছোঁৱেই, মায়ে ওপৰত যি কৰিব লাগে কৰিব। অঁ, কিন্তু এটা কথা, ইমান দিনে এই টেণ্ডাৰৰ কামবোৰ মৃত্তিকে পাই আছিলে, গতিকে আমি সিহঁতক দুৰ্বল বুলি ভবাটো উচিত নহ'ব। ৰাইট, এইটো আমাৰ ফাৰ্ষ্ট প্ৰজেক্ট, গতিকে এনি হাও আমি ছাকচেছ হ'বই লাগিব। ৰ'বা, মামাক আকৌ এবাৰ ফোন কৰোঁ। কৰা। আজি আমাৰ যি অৱস্থা, সেয়া তাৰ অভিশাপৰে মূল্য। এয়া আৰম্ভণিহে গুণগুণ, আৰু চাই থাকা চাই থাকা, আমাৰ জীৱনলৈ কেতিয়াও শান্তি নাহে, আমি এনেকৈ শেষ হৈ যাব লাগিব। এইকেইদিন কাবেৰী বাইদেউ আৰু পৱন ভিন্দেউ ঘূৰি ফুৰা দেখি ভাবিছিলোঁ দুয়োজনৰ মাজত আকৌ বুজাবুজি হৈছে, কিন্তু আজি আবেলি পৱন ভিন্দেউৱে কিবা প্ৰসাদ দিবলৈ আহিছিল, তেতিয়াহে গম পাইছোঁ নাই, একো সলনি হোৱা নাই। তুই ভণ্টিৰ আগত মোৰ সকলোবোৰ কথা কৈ দিলা ন? অকলো কথাবোৰ তোমাৰ ভণ্টিও জানক, নহ'লে পাছত তেওঁলোকে ককায়েকৰ এই অৱস্থাটোৰ কাৰণে মুখহে দুখিব। তেওঁলোকেতো নাজানে যে ঋণৰ দুখতে ককায়েকে নিজকে শেষ কৰি আছে। তুমি খং খাই যা কিয়? মই বেয়া পোৱা নাই, তোমাক ভাল পাইছোঁ। মই আচলতে কি বিচাৰোঁ জানা? মানুহে তোমাক দুখ নিদিয়ক, সকলো দুখ মোক দিয়ক, এয়াই মোৰ কপাল, এয়াই ভাগ্য। তুমি এটা কাম কৰা, মোৰ ফোনটোৰ পৰা সকলোকে এটা এটা ফোন কৰি কথাবোৰ কৈ দিয়া, মানুহে মোৰ অৱস্থাটোৰ কথা জানক। মানুহে আজি অন্ততঃ এটা কথা জানিব লাগিব যে ভাল কামৰ পৰিণাম ভাল আৰু বেয়া কামৰ পৰিণাম সদায় বেয়া। তাৰমানে তুমি কি ক'ব খুজিছা, যে আমি ইমান দিনে বেয়া কাম কৰি আছিলোঁ? অঁতো, আমি কি ভাল কাম কৰিছোঁ কি বেয়া কাম কৰিছোঁ সেয়া তাৰেই পৰিণাম। আচলতে কি জানা, আমাৰ সকলোৰে জীৱনত মা দেউতাৰ মূল্য বহুত বেছি। আজি তোমাৰ আৰু মোৰ কাৰণে মা দেউতাই সকলোৰে সন্মুখত যিমানখিনি লাজ পাইছে, অপমান পাইছে, গৰিহণা পাইছে, তাৰ কাৰণে তেওঁলোকে আমাক নিশ্চয় অভিশাপ দিছে। আজি আমাৰ যি অৱস্থা, সেয়া তাৰ অভিশাপৰে মূল্য। এয়া আৰম্ভণিহে গুণগুণ, আৰু চাই থাকা চাই থাকা, আমাৰ জীৱনলৈ কেতিয়াও শান্তি নাহে, আমি এনেকৈ শেষ হৈ যাব লাগিব। আমাৰ জীৱনলৈ কেতিয়াও শান্তি নাহে, আমি এনেকৈ এনেকৈ শেষ হৈ যাব লাগিব, শেষ হৈ যাব লাগিব, শেষ হৈ যাব লাগিব। মা
মায়ে তোক গুৱাহাটীলৈ পঠোৱা বুলি ক'লি যে অঁ মোক খুৰীদেৱে পঠাই দিছে মানে তোৰ সদায় এনেকৈ গুণগুণক লগ পোৱা পলাশক লগ পোৱা এইবিলাক তেওঁলোকে ভাল পোৱা নাই সেইকাৰণে তহঁতৰ ঘৰত খুৰা খুৰীৰ মাজত সদায় অশান্তি হৈ আছে অশান্তি অঁ আকৌ তোক এইবিলাক বাদ দি হয় ভালকৈ কাম কৰিবলৈ কৈছে আৰু নহ'লে নগাঁৱলৈ উভতি যাবলৈ কৈছে মা দেউতাৰ যে কি হ'ব নহয় সদায় এইবোৰেই ভুল সুখ শান্তি লাগে কিন্তু নিজৰ গাৰ কাষৰ মানুহবোৰে কি অশান্তি কৰি আছে সেইবোৰলৈ হ'লে নাচায় যাৰ ফলত আজি দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঁ মই নগাঁৱলৈ যাম একেবাৰেই যাম কিন্তু এতিয়াই নহয় গোটেই কামবোৰ চিজিল লগাৰ পিছতহে মই যাব পাৰোঁ খেলি মেলিবোৰ চিজিল নোহোৱাকৈ মই কেনেকৈ যাব পাৰোঁ কচোন তই মাহঁতক এতিয়া একো নক'বি আৰু টেনশ্যন ল'ব লক্ষ্য আৰু বেছি দূৰত নাই গতিকে ইয়াৰ পৰা আৰু উভতি যোৱাৰ প্ৰশ্নই নুঠে ৰঞ্জন পৱন তুমি কাবেৰী বিশেষ এটা কামতে আহিছো মইতো তাকে চিন্তা কৰি আছিলো ভাবিছিলো তুমি যদি এবাৰ ঘৰলৈ অহা হলে মানে শিল্পীয়ে বিচাৰি আছিল যে বেলেগ এটা কামতে কিবা বিশেষ কাম বিশেষ কাম নহয় মায়ে আচলতে তোমাৰ কাৰণে সত্যনাৰায়ণ পূজাৰ প্ৰসাদ পঠিয়াইছিল তুমি অথনি অফিচলৈ আহোঁতে দিবলৈ পাহৰিলো মায়ে মোৰ কাৰণে প্ৰসাদ পঠাইছে অঁ মোক বাৰে বাৰে কৈ পঠিয়াইছে তোমাক যেনে তেনে হ'লেও দিব লাগে এতিয়া তোমাক নিদি মই প্ৰসাদখিনি উভতাই নিব লাগিলে হ'ল আৰু মাকটো তুমি জানাই এই প্ৰসাদখিনিৰ কাৰণে ইমান কষ্ট কৰি অফিচৰ পৰা বাহিৰে বাহিৰে আহিব লগা হৈছে এনে হ'লে আমাৰ ঘৰলৈ নাহিলাহেঁতেন নহয় আহিলোহেঁতেন কিন্তু এতিয়া নিশ্চয় নাহিলাহেঁতেন এই দিনটো অফিচত কাম কৰি কৰি ভাগৰি যাওঁতো বাৰু এইটো লোৱা মই যাওঁ যাওঁ মানে এনেকৈ ভিতৰলৈ নোযোৱা এতিয়া নাযাওঁ আৰু বেলেগ কাম আছে মই যাওঁ কিন্তু তুমি এনেকৈ গুচি যোৱা বুলি গম পালে মাহঁতে বেয়া পাব তুমি মাহঁতৰ কথাখিনি ভালকৈ বুজাই দিবা আকৌ শিল্পীও তোমাক বিচাৰি আছিলে শিল্পীক লগ ধৰিবলৈ মই পিছত আহিম এতিয়া মোৰ বহুত জৰুৰী কাম আছে মই যাওঁ বাইদেউ হা ভিনদেউ এনেকৈ গ'ল গৈছে নাই তেখেতৰ কেনেকুৱা দেউতাক বাৰু ভিতৰলৈ নোসোমালেও এবাৰতো নিজৰ ছোৱালীজনীৰ মুখখন চাই যাব পাৰিলেহেঁতেন তেখেতৰ মনটো এনেও এবাৰ তই শইকীয়া কি বুলি কৈছিলি কি কথা দেউতা টেণ্ডাৰ নেপেলোৱাৰ কথা কোৱা বুলি ক'লে যে দেউতা টেণ্ডাৰ উপমন্যুৰ কোম্পানীৰে পাছো দিয়া আমাৰবোৰ পিছত চিন্তা কৰোঁ এনেদৰে বিজনেছ কৰিলে ইমানবোৰ কৰ্মচাৰীক মই দৰমহা তই কি কৰিব খুজিছ কচোন ক দেউতা তুমি এতিয়া সেইবোৰ চিন্তা নকৰিবা সময়ত মই সকলো ঠিক কৰিম চাহ হেৰি নহয় দাদা এইকেইদিন কাবেৰী বাইদেউ আৰু পৱন ভিনদেউ ঘূৰি ফুৰা দেখি ভাবিছিলোঁ দুয়োজনৰ মাজত আকৌ বুজাবুজি হৈছে কিন্তু আজি আবেলি পৱন ভিনদেউৱে কিবা প্ৰসাদ দিবলৈ আহিছিল তেতিয়াহে গম পাইছোঁ নাই একো সলনি হোৱা নাই ভিনদেউক ভিতৰলৈকে আনিব নোৱাৰিলে হয় নেকি হ'ব দে আৰু উপায়টো নাই কিন্তু তই চিন্তা কৰিব নালাগে যা আমি কিবা বেলেগ কথা পাতি আছো দাদা কোন নাই নাই অহাৰ কাৰণেতো এনেকৈ পৰি ৰৈ আছোঁ ৰাতিখন এনেকৈ ৰৈ থাকোঁ সদায় বৌ তুমি একো চিন্তা নকৰিবা সকলো ঠিক হৈ যাব বাৰটা বাজিল ক'ত গ'ল ইহঁত শিল্পী আৰু মাতো মোৰ লগতে শুই আছিল ধান
আহি যা। ইমান রাতি? অঁ বৌ, কথাবোৰ যেতিয়া আপুনি আৰু দাদাৰ পৰা গম পালোঁ, কথাবোৰ শুনি কেনেকৈ সহ্য কৰি ঘৰত থাকোঁ, গতিকে মই ৰাতিপুৱাই ছুপাৰত উঠি গুচি আহিলোঁ। দাদা কোন? নাই নাই অহা কাৰণেতো এনেকৈ পৰি ৰৈ আছোঁ ৰাতিখন, এনেকৈ ৰৈ থাকোঁ সদায়। বৌ, তুমি একো চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব। তুমি দাদাক এটা ফোন কৰাচোন, ক'বা মই আহিছোঁ বুলি। নালাগে দিয়া, মই ফোন কৰিছোঁ। একো লাভ নাই, মই ফোন কৰোঁ বুলি দাদাৰে ফোনটো ছুইচ অফ কৰি থৈ দিয়ে। বৌ, মা, এই ৰাতিখন ফোন কৰিছে। আরে, শিল্পী আর মা নাই দেখুন। 12টা বাজিল, কত গলি হত? শিল্পী আর মা তো মোর লগতে হই আছিল। হেপি বার্থডে কাবেরি। হেপি বার্থডে টু ইউ, হেপি বার্থডে টু ইউ। তোমালোকে এইবোৰ পবন, তুমি কিয় তোমাৰ বার্থডে পাহৰি গলো বুলি ভাবিছিলা নেকি? অথনি পবন কিয় ভিতৰলৈ অহা নাছিল বুজি পালিতো? আৰে দেউতা, এতিয়া কথা পাতি থাকিলে কেক কটাৰ টাইমে পাৰ হৈ যাব, কাট আকৌ। মা মা, কেক কাটা আকৌ, আমি সবে খাব লাগে নহয়। শিল্পী, তুমিও কিন্তু বৰ বদমাছ দেই, মাক ফাঁকি দিছা। এইটো ফাঁকি দিয়া নকয় নহয়, এইটো হ'ল ছাৰপ্ৰাইজ ন আইতা? অঁ তো আকৌ, এইখিনি মোক দে, কাট এতিয়া। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ ডিয়াৰ লাভ। তাইকো এক পিচ খুৱাই দিয়া, তোমাক দিব দেই, খাবা দেই মাজনী, সুন্দৰ। লোৱা।